লিখনি আৰু পাঠ ধীৰাজ দাস লিখিবলৈ লৈছোঁ এজন ককাইৰ কাহিনী পৰিৱৰ্তনৰ জোৰাৰে সমাজক সৰু সুখী বাটেৰে আগুৱাই নিব খোজা এজন ককাইৰ কথা অনগ্ৰসৰ দুৰ্গম নিজৰ জন্মভূমিক সৰহ কৰি গঢ়ি তোলাৰ বাবে শিক্ষাৰ পোহৰেৰে আগুৱাই নিবৰ বাবে শৈশৱ কৈশৰৰ পৰাই যিয়ে ৰচিছিল বুকুত হেজাৰ সপোন গানেৰে কথাৰে কবিতাৰে ৰচা ককাইৰ সেই সপোনক সমাজেও আঁকোৱালি ল'লে উজ্জ্বল ভৱিষ্যতৰো ছবি আঁকি বুকুত সাহস কৰি ল'লে ককায়ে হৈ পৰিল সকলোৰে নয়নৰমণি কিন্তু সমাজক শোষণ কৰি নিষ্পেষিত জনতাক আভুৱাভাৰি সমাজৰ বৰ আসন গ্ৰহণ কৰা কিছুমান সুবিধাবাদীৰ বাবে ককায়ে হৈ পৰিছিল হেঙাৰ সময়ৰ গতিত সপোনবোৰে লাহে লাহে পাহি মেলি ফুলি উঠি সুগন্ধি বিলোৱাৰ সময়তেই ককাইৰ জীৱনলৈ প্ৰেম আহিল ককাইৰ বহুত সপোনহে আছিল ধন বহুত নাছিল পৈতৃক সম্পত্তিক নিজৰ সম্পত্তি বোলাৰ মানসিকতা ককাইৰ নাছিল ককাইৰ আত্মীয় স্বজনৰ কিছুমানৰ বাবে এয়া আছিল সুযোগ ককাইৰ কাঁহীৰ ভাত কাঢ়ি খোৱাৰ ষড়যন্ত্ৰ ৰচা হ'ল ককাইক বিতাৰটো কৰাৰ ভিন্ন দোষত দোষী সজাই ককাইক এলাগী কৰা হ'ল সমাজৰ পৰা ককাই এলাগী হ'ল কিন্তু ককাইৰ স্বপ্নবোৰ মৰহি নগ'ম ককাইৰ জীৱন বৃত্তিত আঘাত শুনা হ'ল ককাই চকুৰ পানীৰে বাট নেদেখা হ'ল আৰু নিজৰ জন্মভূমিৰে এদিন ককাই আঁতৰি গ'ল ককাইৰ সপোনবোৰ সপোন হৈয়েই ৰুওঁ এতিয়া এখন অচিন গাঁৱৰ এটি উৰুষা বজাৰ এলাগে ককায়ে জীৱিকাৰ বাবে সংগ্ৰামৰ অবিৰত যাত্ৰা চলাই আছে এজাক শিশুৰ মাজত এলাগে ককাই আকৌ নতুন সপোন ৰচে সংগোপনে কোনে জানে ককাইৰ এই স্বপ্নবোৰ হ'বনে পুৰ নে আকৌ ষড়যন্ত্ৰ ৰচা হ'ব এলাগে ককাই কৰিবলৈ মুখী মোৰ